हेलो छात्र छात्री अकल आज भिडियो आम आलोचना करम पंचम श्रेणी परिवेश पार्ट नौ से छय और पार्ट नाम से प्राकृतिक सम्पद और संरक्षण गति के तुम लोग भिडिओ स्किप नक गोटेखी चाय और यह भिडिओ सको प्रश्न उत्तर कई आलोचना करम चुना यार क्वेश्चन कईटाल आगे और एक कथा यू चेनेल नतुन है तेनाली चेनेल सबसक्राइब कर और बेल आइकन चुई दी जाते आपडेटबी पाये थके चुना यार क्वेश्चन कई आलोचना कर एक नम्बर दिया से उत्तर लिखा क नम्बर टू कैसे प्राकृतिक सम्पद बुलिले कि बुझा क नम्बर उत्तर तो प्राकृतिक आहरण मानुर व्यवहार उपयोगी सामग्री बड़ प्राकृतिक सम्पद क्या है क नम्बर टू क्वेश्चन टू कैसे जो नवीकरण और अनवीकरण सम्पद बुलिले कि बुझा क नम्बर उत्तर तो जीवर प्राकृतिक सम्पद भारे भारे व्यवहार कर शेष नेने सम्पदक नवीकरण सम्पद बोले जेने वायु माटि उद्भिद और सौर शक्ति आदि आन जीवर प्राकृतिक सम्पद एबार आहरण कर व्यवहार कर पाशत यह सम्पद पुनः सृष्टि हमले बहुत दीघलिया समय लगे तेने सम्पदक अनवीकरण सम्पद बोले जेने कयला खनिज पदार्थ खारुआ तेल आदि गणमर क्वेश्चन टू कैसे राष्ट्रीय उद्यान कईन नाम लिखा गणमर क्वेश्चन उत्तर तो काजीरंगा राष्ट्रीय उद्योग डिब्रु राष्ट्रीय उद्योग ओरांग राष्ट्रीय उद्योग ग नम्बर क्वेश्चन टू कैसे कौन कईन जिला चूनशिल पा जाए ग नम्बर क्वेश्चन उत्तर तो डिमा हासा और कार्बि आंग जिला चूनशिल पा जाए ऊग नम्बर क्वेश्चन टू कैसे बनांचल थका चारिविध प्राणी नाम उल्लेख कर ऊग नम्बर उत्तर तो बनांचल थका चारिविध प्राणी नाम हल गड़ भालुक हरिणा हाथी आदि दु नम्बर तो सुमटका लिखा क नम्बर दिया से अभयारण्य ख नम्बर टू दिया से संरक्षण बनांचल ग नम्बर उत्तर तो अभयारण्य जैव बैचित्र ऊपर भित्ति कर सरकार प्राकृतिक भाव जथेष गुरुत्वपूर्ण एकटा एलेका अभयारण्य घोषणा कर यार बन्य प्राणी और गस गसनी विशेष भाव रक्षणाबेक्षण दिया है अभयारण्य थका गस गसनी जाते बिना अनुमति कटि लारे अन्य प्राणीबर बध करे तार प्रति चका दृष्टि रखा है नम्बर टू कैसे संरक्षित बनांचल बन सम्पद चहका प्राकृतिक अंचल हिसाब से घोषणा कर सांस्कृतिक बनांचल समूह थका उद्भिद और बन्य प्राणी संरक्षित बनांचल चाल देश विदेश पर्यटन सरकार राज संग्रह कर नम्बर क्वेश्चन टू कैसे उद्भिद उद्यन उद्भिद उद्यन विश्व विभिन्न प्रजातिर उद्भिद संरक्षण करा है এই উদ্যান উদ্ভিদ বিলাকক চিনি পাব করে প্রত্যেকজন উদ্ভিদর গাছ স্থায়ীন নামৰ লগত বৈজ্ঞানিক নামৰ ফলত লগোৱা হয় গ নম্বৰটো কৈছে যে ৰাষ্ট্ৰীয় উদ্যান সমূহৰ সাধাৰণতে একেবাৰে ভিতৰ অঞ্চল আৰু দাঁতি কাষৰীয়া অঞ্চল হিচাপে দুটা ভাগত ভগোৱা হয় পৰ্যটনসকলৰ ভাৱে ৰাষ্ট্ৰীয় উদ্যানত দাঁতি কাষৰী অঞ্চলৰ দশৰ সুবিধা থাকে রাষ্ট্রীয় উদ্যান একেবারে ভিতর অঞ্চল জল সাধারণভাবে প্রবেশ নিষেধ থাকে এই অঞ্চলটো সম্পূর্ণভাবে বন্য প্রাণীর ভাবে সংরক্ষিত এবার আমি আলোচনা করিম তিন নম্বর কোশ্চেনটো তিন নম্বর কোশ্চেনটো কৈছে যে খালি ঠাই পূর করা এক নম্বর দিয়েছে ক একুশ মার্চ দিনা ঢেস হিসাবে পালন করা হয় খ নম্বর টুসে প্রাকৃতিকভাবে পোয়া সকল সামগ্রী ঢেস নহয় গ নম্বর টু কৈছে ঢেসর কয়লা খনি অতি পুরনি গ নম্বর টু কৈছে যে বিলাতি মাটি প্রস্তুত করিবলৈ ঢেস ব্যবহার করা হয় গ নম্বর টু হৈছে ঢেস আৰু ঢেস অসমত দুখত প্রধান নৈ এবার আমি সাইটত উত্তরকেইটা লিখি তারপর আলোচনা করে আসো
এইবার আমি উত্তরকেইটা আলোচনা করিম। 1 নম্বরটো কৈছে যে 21 মাৰ্চ দিনা বিশ্ব বন দিবস হিচাপে পালন করা হয়। 6 নম্বরটো হৈছে প্ৰাকৃতিকভাৱে পোৱা সকলো সামগ্ৰী সম্পদ নহয়। 9 নম্বরটো হৈছে মাকুমৰ কয়লা খনি অতি পুৰণি। 10 নম্বরটো হৈছে বিলাতী মাটি প্ৰস্তুত কৰিব চুনশিল ব্যৱহাৰ কৰা হয়। 11 নম্বরটো হৈছে ব্ৰহ্মপুত্ৰ আৰু বৰাক অসমৰ দুখন প্রধান নৈ। কিন্তু 7 নম্বর কোৱেশ্চনটো হৈছে জৈৱ সম্পদ সংৰক্ষণৰ প্ৰয়োজনীয়তা বিষয়ে লিখা। 4 নম্বর কোৱেশ্চনৰ উত্তৰটো হৈছে পৰিৱেশৰ ভাৰসাম্য বজাই ৰাখিবলৈ জৈৱ সম্পদ সংৰক্ষণ অতি প্ৰয়োজনীয়। বিভিন্ন কাৰণৰ পৰিৱেশৰ ভাৰসাম্য বিনষ্ট হয়। প্ৰাকৃতিক দুৰ্যোগৰ প্ৰদূষণ, উদ্যোগীকৰণ আদিৰ ফলত জৈৱ সম্পদসমূহ ধ্বংসৰ দিনত গতি কৰিছে। পাহাৰে পৰ্বতে মানুহে বহতি কৰিবলৈ নোৱাৰাৰ ফলত গছ গছনি পশু পক্ষী আদি নোহোৱা হৈছে। সেয়েহে পৰিৱেশত জৈৱ সম্পদ সংৰক্ষণৰ প্ৰয়োজনীয়তা আহি পৰিছে। এবাৰ 5 নম্বৰ কোৱেশ্যনটো কৈছে যে পৰিৱেশ সজাগতা আনিবলৈ তুমি 3টা ব্যৱস্থাৰ কথা উল্লেখ কৰা। 5 নম্বৰ উত্তৰটো হৈছে যে পৰিৱেশ সজাগতা আনিবলৈ তুমি 3টা ব্যৱস্থা কৰা হ'ল। 21 মাৰ্চ দিনাটো বিশ্ব বন দিৱস হিচাপে পালন কৰিব। গছ গছনি ব আৰু যত্ন লোৱাৰ বাবে ৰাইজৰ মাজতে সচেতনা বৃদ্ধি কৰিব পাৰি। 22 মাৰ্চ দিনটো বিশ্ব জল দিৱস হিচাপে পালন কৰি পানীৰ সংৰক্ষণ, সুৰক্ষা আৰু সঠিক ব্যৱহাৰ বিষয়ে সজাগতা আনিব পাৰি। 3 নম্বৰটো কৈছে যে 5 জুন তাৰিখটো বিশ্ব পৰিৱেশ দিৱস হিচাপে পালন কৰি। এবাৰ আমি আলোচনা কৰিম 6 নম্বৰ কোৱেশ্যনটো। 6 নম্বৰ কোৱেশ্যনটো কৈছে যে শুদ্ধ উত্তৰটো বিচাৰি লিখা। এইৰ পৰা শুদ্ধ উত্তৰটো বিচাৰি লিখিবলৈ দিছে। 1 নম্বৰটো কৈছে যে তলকণ্ঠ ৰাষ্ট্ৰীয় উদ্যান হয়। 1 নম্বৰ দিছে ৰাইমনা। 2 নম্বৰ দিছে গৰম পানী। 3 নম্বৰ দি আছে পবিতৰা। 4 নম্বৰ দি আছে চক্ৰশীল। এই 4টাৰ মাজত হ'ব ৰাইমনা। 6 নম্বৰটো কৈছে তলকণবিধ অসমৰ ৰাজ্যিক পক্ষী। 1 নম্বৰত দি আছে মইনা। 2 নম্বৰত দি আছে ময়ূৰ। 3 নম্বৰত দিছে ধনেশ। 4 নম্বৰত দি আছে দেওহা। উত্তৰটো হ'ব দেওহা। গতিকে ছাত্ৰ ছাত্ৰীসকল, আজিৰ এইটো ভিডিঅ'ত এইখিনিতে সমাপ্ত কৰি আছোঁ। আকৌ আহি আছোঁ আমি আন এটা ভিডিঅ'লৈ। গোটেইখিনি চোৱাৰ বাবে ধন্যবাদ।